টিম হাজৰিকা আৰম্ভণিতে এক ব্ৰেকিং নিউজ শোণিতপুৰৰ বৰছলৰ এক নম্বৰ বছা হিমলত অঘটন সংঘটিত হৈছে আজাদী কা অমৃত মহোৎসৱৰ শোভাযাত্ৰাত অংকলৈ ঢলি পৰিল আঠটি কণ কণ ছাত্ৰ-ছাত্ৰী তিনিগৰাকী ছাত্ৰীৰ অৱস্থা সংকটজনক সংকটজনক অৱস্থাত ঢিকিয়াজুলিৰ মনবৰ নাথ সামূহিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বৰছলা এম ই স্কুলৰ ৰেলীত এই ঘটনা সংঘটিত হৈছে আমি পুনৰবাৰ চলাইছো শোণিতপুৰৰ বৰছলাৰ এক নম্বৰ বছা হিমলৰ পৰা আহিছে এই খবৰ য'ত অঘটন সংঘটিত হৈছে আজাদী কা অমৃত মহোৎসৱৰ শোভাযাত্ৰাত অংশলৈ ঢলি পৰিল আঠটি কণ কণ ছাত্ৰী তিনিগৰাকী ছাত্ৰীৰ অৱস্থা সংকটজনক সংকটজনক অৱস্থাত ঢেকীয়াজুলিৰ মনবৰ নাথ সামূহিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে তেওঁলোকক বৰছলা এম ই স্কুলৰ ৰেলীত এই অঘটন সংঘটিত হৈছে প্ৰচণ্ড ৰোদ আৰু এই ৰোদৰ মাজত যিহেতু তেওঁলোকে আজাদী কা অমৃত মহোৎসৱৰ শোভাযাত্ৰাত অংশ লৈছিল যাৰ ফলতেই তেওঁলোক মূৰ ঘূৰাই পৰি গৈছে আঠটি কণ কণ ছাত্ৰী ঢলি পৰিল হঠাৎ ইয়াৰে তিনিগৰাকী ছাত্ৰীৰ অৱস্থা সংকটজনক বুলি আমি তথ্য লাভ কৰিছোঁ ইতিমধ্যে সংকটজনক অৱস্থাত ঢেকীয়াজুলিৰ মনবৰ নাথ সামূহিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে তেওঁলোকক বৰছলা এম ই স্কুলৰ ৰেলীত এই ঘটনা সংঘটিত হৈছে আজাদী কা অমৃত মহোৎসৱ উপলক্ষে জাগরণ যাত্রা লগু দিছিল আর জাগরণ যাত্রার শেষত আমার তিনটা স্কুলক আর্ট কম্পিটিশন পাতিব দিছিল রাতেপা আমি যেটা ওলাও ওলাই গিয়ে পেলায় যেটা গন্তব্য স্থান পাও ঠিক লগেলগে এজন এজনের ছাত্র ঢুলি পড়ে দেখা দেখি অল্প পিছিয়ে পিছিয়ে এনেকা আটজনমান ঢুলি পড়লো লগেলগে আমি তৎপরত করে ইয়াত আমি লই আহিলো এতিয়া বর্তমানে সাতজন ভাল হয়ে ঘরলে গেছে আৰু শেহতীয়া ভাষ্য আমি লাভ কৰিছোঁ সাতগৰাকী ভাল হৈ ঘৰলৈ উভতি যোৱা বুলি কোৱা হৈছে এগৰাকী বৰ্তমান চিকিৎসাধীন আমাৰ সতীৰ্থ সাংবাদিক হৰেণ ভূমিষ আছে ফুল লাইনত হৰেণ এগৰাকী চিকিৎসাধীন তেওঁৰ অৱস্থা বৰ্তমান কেনেকুৱা নিশ্চয়কৈ প্ৰাঞ্জল যিহেতু আজাদী কা অমৃত মহোৎসৱৰ উপলক্ষে শিক্ষা বিভাগৰ যি নিৰ্দেশনা অনুসৰি বিদ্যালয়সমূহত শোভাযাত্ৰা ওলোৱা হৈছে আজি সেই অনুসৰি বৰছলা যি এক নং বছা শিমলু মধ্য ইংৰাজী বিদ্যালয় এই বিদ্যালয়খনো শোভাযাত্ৰা উলিয়াইছিলে আৰু উৎকট গৰম আছিলে সেইবাবে আচলতে ছাত্ৰ ছাত্ৰীসকলেও অংশ লৈছিলে এই শোভাযাত্ৰাত আৰু শোভাযাত্ৰাতে হঠাৎ আচলতে ছাত্ৰ ছাত্ৰী আঠগৰাকী ছাত্ৰী প্ৰখৰ ৰ'দৰ বাবে ঢলি পৰে আৰু লগে লগে আচলতে 108ৰে ঢেকীয়াজুলি যি মনবৰ নাথ সামৰিক চিকিৎসালয় আছে এই চিকিৎসালয়লৈ লৈ অহা হয় কিন্তু প্ৰথম অৱস্থাত তিনিগৰাকী ছাত্ৰ ছাত্ৰীৰ অৱস্থা সংকটজনক আছিল যদিও বৰ্তমান আচলতে এগৰাকী ছাত্ৰীৰহে অৱস্থা বৰ্তমান সংকটজনক তেওঁ চিকিৎসা চলি আছে বাকী সকল সম্পূৰ্ণ সুস্থ হৈছে তেওঁলোকক ঘৰলৈ নিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে প্ৰাঞ্জল হৰেণ খোৱা পানীৰ ব্যৱস্থা তাত কৰা হোৱা নাছিল নেকি শোভাযাত্ৰাত বা তেওঁলোকৰ বাবে আন আন কি কি সুবিধা তাত দিয়া হৈছিলে যিসকলে শোভাযাত্ৰাত অংশ লৈছিল প্ৰাঞ্জল ক'ব লাগিব যে আচলতে যি শোভাযাত্ৰা উলিয়াই শোভাযাত্ৰাত তেনেধৰণৰ কোনো ব্যৱস্থা লোৱা নহয় আচলতে যি বিদ্যালয় পৰিসৰ আছে যথেষ্ট গাঁও আছে সেই গাঁৱৰ মাজত তেওঁলোকে শোভাযাত্ৰা উলিয়ায় আৰু যথেষ্ট ৰোদ সেইবাবে আচলতে এনেধৰণে এই কণ কণ শিক্ষাৰ্থীসকল আছে প্ৰখৰ ৰোদত মূৰ ঘূৰাই ঢলি পৰে প্ৰাঞ্জল ধন্যবাদ জনাইছো প্ৰখৰ ৰোদত শোভাযাত্ৰা উলিওৱা হৈছিল কিন্তু যি যি সুবিধা লাগে সেইখিনি সুবিধা বিদ্যালয় কৰ্তৃপক্ষই কৰা বুলি আমাৰ সাংবাদিকে উল্লেখ কৰিছে বিশেষকৈ খোৱা পানীৰ সুবিধা প্ৰচণ্ড ৰোদৰ মাজত যিহেতু শোভাযাত্ৰা উলিওৱা হৈছিল খোৱা পানীৰ ব্যৱস্থা কৰা হৈছিল কিন্তু ৰোদে এওঁলোকক দহিছিল আৰু সেই প্ৰচণ্ড ৰোদৰ ফলতেই তেওঁলোকৰ মূৰ ঘূৰাই যায় আৰু যাৰ ফলত ঢলি পৰে সাতগৰাকীক ইতিমধ্যে ঘৰলৈ যাবলৈ দিয়া হৈছে যি সাতগৰাকী প্ৰথম অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল কিন্তু এতিয়া এগৰাকী চিকিৎসাধীন হৈ আছে সৰ্বমুঠ আঠগৰাকী ভৰ্তি হৈছিল সাতগৰাকীক ঘৰলৈ যাবলৈ দিয়া হৈছে এগৰাকী এতিয়াও চিকিৎসাধীন অৱস্থাত আছে এইবাৰ তিনিচুকীয়াত উদ্ধাৰ হৈছে বস্তাই বস্তাই খালী কাৰ্টিজ এটা ডেম্পৰ পৰা উদ্ধাৰ কৰা হৈছে খালী কাৰ্টিজসমূহ লগতে উদ্ধাৰ কৰা হৈছে কেইবাজাই সক্ৰিয় গুলী ডেম্পটোত অবৈধভাৱে মজুত ৰাখিছিল গুলীৰ কাৰ্টিজসমূহ তিনিচুকীয়া আৰক্ষীৰ অভিযানত জব্দ হৈছে 19 বস্তা গুলীৰ কাৰ্টিজ ডেম্পটোৰ মালিক বীৰেন্দ্ৰ শাহক আটক কৰিছে আৰক্ষীয়ে ডেম্পটোত আছে অইলৰ চুৰি সামগ্ৰী চুৰি মটৰচাইকেল আৰু য'ত ইতিমধ্যে আমি কৈছোঁ বস্তাই বস্তাই খালী কাৰ্টিজ উদ্ধাৰ কৰা হৈছে এটা ডেম্পৰ পৰা উদ্ধাৰ কৰা হৈছে খালী কাৰ্টিজসমূহ লগতে উদ্ধাৰ হৈছে কেইবাজাই সক্ৰিয় গুলীও কেৱল খালী কাৰ্টিজেই নহয় সক্ৰিয় গুলীও উদ্ধাৰ কৰা হৈছে তিনিচুকীয়াত এই ডেমটোত অবৈধভাৱে এই গুলীৰ কাৰ্টিজসমূহ মজুত ৰখাৰ এক তথ্য পোৱা গৈছিল যাৰ ভিত্তিতেই অভিযান চলোৱা হ'ল তেতিয়াই এইখিনি উদ্ধাৰ হৈছে তাত তিনিচুকীয়া আৰক্ষীৰ অভিযানত জব্দ হৈছে 19 বস্তা গুলীৰ কাৰ্টিজ ডেমটোৰ মালিক বীৰেন্দ্ৰ শাহক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে
আমার সতীর্থ সাংবাদিক উপাসনা বর্তমান ফোন লাইনত আছে। উপাসনা, যেহেতু মালিকক করায়ত্ত করা হয়েছে, মালিকে কি স্বীকারোক্তি দিছে, কোরপরা আহিল এই সমূহ খালি কার্টিস? হয় প্রাঞ্জল, যেহেতু অত চাঞ্চল্যকর ঘটনা বলে কব লাগবে এই মুহূর্তে তিনিচুকীয়া জেলা, কিয়নো যেহেতু পুলিশে যেহেতু বহুদিনের পর যে অভিযান চলাই আছে তিনিচুকীয়াত বহুতো অবৈধ ঠাই, তেনেদরে ব্যবসায় প্রতিষ্ঠানত যেহেতু বহুতো ইলিগেল বস্তু যেহেতু উদ্ধার হয়েছিল ইমান দিনে, আর দেখা গেছে যেহেতু স্বাধীনতা দিবস হলে মাত্র কেটামান দিন বাকি আছে, তাতে তিনিচুকীয়া জেলাখনের পর তন্ন তন্নক ছানবিন আরক্ষীয়ে অব্যাহত রাখিছে। তার দেখা লাগবে তিনিচুকীয়াত যেহেতু কেবাটাও ঠাইতে ইতিমধ্যে অভিযান চলাইছে, তালাচী অভিযান চলাইছে, বহুতো লালি গুড়ের আরম্ভ করে বহুতো ঠাইত অবৈধ বস্তু পোৱা গৈছে। সমান্তরালক তিনিচুকীয়া যেহেতু কালির নিশার ভাগত যেহেতু গোপন সূত্র মতে আরক্ষীয়ে গম পায় যে এই বীরেন্দ্র শাহ নামৰ লোকজনে যেহেতু ডেম্পর মালিক আর মালিকজন, আর তারপর যেহেতু ডেম্পর বহুতো অবৈধ যেহেতু বস্তু রাখিছে বলে ইতিমধ্যে গোপন সূত্র মতে জানিছিলে। তারপর কালি নিশার ভাগত অভিযান চলার পিছত যেহেতু কিবা ইলিগেল বস্তু যেহেতু পাইছিলে, তারপর আজি পুয়ার ভাগতো অভিযান চলাইছে, মালিকজনক আটক করেছে ইতিমধ্যে তিনিচুকীয়া আরক্ষীয়ে। আটক করার পিছত তাত রাখি পিনে থকা অবস্থাতে অভিযান চলাইছে, চলাই তাতে অয়েলর পৰা আনা বহুতো পাইপর লাইনের পর আরম্ভ করে বহুতো অবৈধ বস্তু তাত পাইছে যেটা রাখব নয় তাত মজুত করে। তার যেহেতু খালি কার্টুজের সজীব গুলিও তাদের রাখা হয়েছে, সজীব গুলি পার পিছত বা 19 বস্তা কার্টুজ পার পিছত তিনিচুকীয়া আরক্ষীয়ে সতর্ক হয়ে গেছে যে তাত কিবা নয় কিবা তো পরিকল্পনা হয়তো থাকিব পারে, নহলে কেলে এনে ধরনের ইলিগেলি যেহেতু কার্টুজ সমূহ আনি রাখিছিল আর মালিকক যেটা সুটপুস করেছে যে মালিকে এতালে কোনো ধরনের জবাব দিয়া নাই, মুখ খোলা নাই, হয়তো গধূলি ভাগত মুখ খুলি গোটেই কথা কোৱাৰ পিছতহে আমি স্পষ্ট হব পাৰিম যে তেওঁ তাত সজীৱ বুলি বা এই কাৰ্টিজ সমূহ কিহৰ কাৰণে ৰাখিছিলে, এতিয়ালৈকে তথ্য জানিব পৰা যোৱা নাই। কিন্তু তিনিচুকীয়া আৰক্ষীয়ে যিটো কৰে জিলাখনে যিটো তন্ন তন্নকৈ যিটো ছানবিন কৰি আছে আৰু এই মুহূৰ্তত যিটো যাতে কোনো ধৰণৰ কুটাঘাত যাতে হব নোৱাৰে বিশেষকৈ প্ৰাঞ্জল সেইটো চকুত ৰাখিছে, যিটো আলফা স্বাধীনে এটা সময়ত কৈছে যে স্বাধীনতা দিৱস এইবাৰ বৰ্জন কৰিবলৈ কোৱা হৈছে। আনফালে দেখা গৈছে কি যিটো চৰকাৰৰ ফালৰ পৰা যেতিয়া হৰ ঘৰ তিৰংগাই যাতে প্ৰতিখন মানুহে যাতে নিজৰ ঘৰ তিৰংগা লগায়, তাতে এইবাৰ সেইটোও এইবাৰ চৰকাৰে যিটো আহ্বান জনাইছে সকলোকে তিৰংগা লগাবলৈ। কিন্তু এইটো মুহূৰ্তত দেখা গৈছে যে দুটা পক্ষ যদি আমি চাবলৈ যাওঁ প্ৰাঞ্জল, কটকটে নীরব তিনিচুকীয়া জিলাখন এটা বর্তমান বহুত ভয়ঙ্কর পরিস্থিতিতে বর্তমান হয়ে আছে। সকলোরে মনত আজি যেহেতু যদিও সকলে স্বাধীনতা দিবসের বাবে সকলে পালন করবার বাবে তেওঁলোকে সাজু হয়েছে, কিন্তু তার মাজতো দেখা গৈছে তেওঁলোকৰ মনত সকলে মনত ভয়ঙ্কর একটা পরিস্থিতি তেওঁলোকে আজি বিরাজ করেছে। আর এই যেটা বাতৰি যেটা আজি আমি সম্প্রচার করছো এই বাতৰি হওয়ার পিছত সকলের আশঙ্কা হয়ে গেছে যে হয়তো স্বাধীনতা দিবস পূর্বে কিবা হয়তো হব পাৰে, তার বাবে আরক্ষী তন্ন তন্নকে তালাচী চলাইছে আর এই মুহূর্তে এই লোকজনক আটক করেছে প্রাঞ্জল। গধূলির ভাগত আমি সকলো কথা গম পাম, স্পষ্ট হব যে কিহৰ কাৰণে তেওঁ আজি বস্তায় বস্তায় কাৰ্টিজ তেওঁ ৰাখিছে। কিন্তু তেওঁ যেন ক্ষুদ্ৰ নিশ্চয় নিশ্চয় ধন্যবাদ জনাইছো আপোনাক। স্পষ্ট হব সকলো কথা কিছু সময় জেৰা চলোৱাৰ পাছতে। জেৰা চলি আছে বৰ্তমান মালিকজনৰ ওপৰত, কিন্তু স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ তিনিটা দিন আর স্বাধীনতার অমৃত মহোৎসবের এইখানে খবর, এইখানে সময় আর এইখানে সময়তে যেহেতু আলফা স্বাধীনে স্বাধীনতা দিবস বর্জনের হুঙ্কার দিছে আর সেই সময়তে এনে ধরনের একটা ডেম পদ এই সমূহ খালি কার্টিজ উদ্ধার হয়েছে, সক্রিয় গুলি উদ্ধার করা হয়েছে, যাক লো এটা প্রশ্ন বহুকিটা উত্থাপন হয়েছে জনসাধারণের মনত। কিন্তু সবাতোক ডর কথাটা হল যে হয়তো আজি সন্ধ্যার ভাগলে ইয়ার আঁর তথ্য সমূহ উদ্ঘাটন হব পারে, কারণ মালিকজনক জেরা চলাই থাকা হয়েছে। কমনওয়েলথ গেমসত স্বর্ণ জয় করে গুয়াহাটীত উপস্থিত নয়নমণি শইকীয়া। লোকপ্রিয় গোপীনাথ বৰদলৈ আন্তর্জাতিক বিমানবন্দরত নয়নমণি শইকীয়াক উষ্ম আদরণি জানালে গুণমুগ্ধ হয়। নয়নমণিক আদরিবলৈ বিমানবন্দরত ভিড় করে পরিয়ালের বহু সংখ্যক গুণমুগ্ধ হয়। বিমানবন্দরত উপস্থিত হয়ে আবেগিক হয়ে পড়ে নয়নমণি। আঢ়ৈ বজাত মুখ্যমন্ত্রীয়ে জনতা ভবনত সম্বর্ধনা জানার নয়নমণিক মাতিও পঠিয়ায়। উল্লেখযোগ্য যে চারি বজাত লন বল এসোসিয়েশনে সম্বর্ধনা জানাব। সম্বর্ধনা অনুষ্ঠানের পিছতেই আজিয়ে পুনৰ দিল্লীলৈ উভতি যাব নয়নমণি শইকীয়া। আনফালে কমনওয়েলথ গেমসৰ পৰা উভতি আহি মহানগৰীৰ টাচ বিমানতাত সম্বোধন কৰিলে সংবাদমেল হিমা দাসে। কমনওয়েলথ গেমসৰ অভিজ্ঞতা মসৃণ নাছিল, শিকিবলৈ আৰু বহুত আছে বুলি উল্লেখ কৰে হিমা দাসে। অন্য দেশৰ সৈতে ফেৰ মাৰিবলৈ হলে আৰু অধিক কঠোৰ পৰিশ্ৰমৰ প্ৰয়োজনীয়তাৰ কথাও উল্লেখ কৰিলে থিং এক্সপ্ৰেছ হিমা দাসে। হিমা দাস এবাৰ অলপৰ কাৰণে ব্যৰ্থ হল কমনওয়েলথ গেমসত, সেইখিনিত তেওঁৰ দুখ আৰু সেইখিনি দুখৰ কথা তেওঁ প্ৰকাশ কৰিলে আজি সংবাদমেলত। কমনওয়েলথ গেমসৰ অভিজ্ঞতা মসৃণ নাছিল বুলি তেওঁ কৈছে, শিকিবলৈ আৰু বহুত আছে বুলি উল্লেখ কৰিলে হিমা দাসে।
ব্ৰামিংহামৰ কমনৱেলথ গেমছত চমকপ্ৰদ প্ৰদৰ্শন আগবঢ়াইছিলে আমাৰ ড্ৰিং এক্সপ্ৰেছ হিমা দাসে। এই মুহূৰ্তত হিমা দাসে গুৱাহাটীত আহি উপস্থিত হৈছে ব্ৰামিংহামৰ পৰা। আমি আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ, আপুনি ছেমি ফাইনেলত পদাৰ্পণ কৰিলে আৰু খুব ভাল ফলাফল দেখুৱাইছিলে, কি ক'ব আপুনি উভতি আহিছে? ভাল লাগিছে, বহুত দিনৰ পিছত ইঞ্জুৰীৰ পিছতে এটা ভাল প্ৰদৰ্শন কৰিব পাৰিলোঁ ইণ্টাৰনেশ্যনেল লেভেলত, আৰু বহুত বস্তু শিকি আহিছোঁ তাৰ পৰা, গতিকে পিছৰ যিকেইখন গেম আছে যে তাত এপ্লাই কৰিব পাৰোঁ সেই অভিজ্ঞতাটো দিলে। যোৱাবাৰ যেতিয়া জাকাৰ্টাত এছিয়ান গেমছত ময়ো আপোনাৰ লগত আছিলোঁ গেম ভিলেজতে, কিন্তু এইবাৰ দেখিছোঁ আগত যিটো হংজাউত যিটো এছিয়ান গেমছ হ'ব আপোনাৰ কিন্তু টাইমিঙে কৈ আছে আপুনি তিনিটামান গ'ল্ড মেডেল পাব, এটা প্ৰস্তুতি কেনেকুৱা? ভাল লাগিছে, ধন্যবাদ আপোনালৈ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ মা কামাখ্যা আশীৰ্বাদ কৰক যাতে সেইখিনি হওক, সেই কামখিনি যাতে কৰিব পাৰোঁ। এছিয়ান গেমছত বহুত টাফ আছে, এনেকুৱা নহয় যে টাফ নহয় বুলি, কাৰণ চাইনা আছে, জাপান আছে, তেওঁলোকো ৰানিঙৰ ক্ষেত্ৰত বহুত আগবঢ়া, গতিকে প্ৰস্তুতি চলাব লাগিব। দুদিনমান ৰেষ্ট ল'ম, এতিয়া কেম্পটো বন্ধ আছে যিহেতু, দুদিনমান ৰেষ্ট লৈ পেলাই আকৌ সেই কেম্পত গৈ লৈ মানে ট্ৰেইনিঙত আৰম্ভ কৰিম আৰু। লং ৰানিং বা শ্বৰ্ট ৰানিং স্প্ৰিণ্টাৰৰ ক্ষেত্ৰত শক্তিশালী দেশ জামাইকা বা আফ্ৰিকান দেশবিলাক য'ত ব্ৰিটিছে শাসন কৰিছিল কমনৱেলথ কাউণ্ট্ৰি, সেই গোটেইখিনিৰ লগত আপুনি খেলিছে, সেই এক্সপিৰিয়েঞ্চটো আমাৰ দৰ্শকসকলক জনাব নেকি? ৱৰ্ল্ড লেভেলত এথলেটিক্সত আমেৰিকাক বাদ দি পেলাই কমনৱেলথত সকলোখিনিয়ে দেখিয়ে আছে, যিসকল স্প্ৰিণ্টাৰ হওক ৰানিঙত হওক বহুত টাফ হয়, গতিকে তেওঁলোকৰ লগত খেলি পেলাই যিটো অভিজ্ঞতা পোৱা যায় সেইটো বেলেগত ক'তো পোৱা নাযায়, গতিকে ভালেমান অভিজ্ঞতা হৈছে তাতে, আৰু তেওঁলোকেও মোৰ জামাইকাৰ এজন খুব বেগী ৰানাৰ ইউহান ব্লেক, তেওঁৰ লগতো মোৰ ভাল সম্পৰ্ক, তেওঁৰ লগতো কথা বতৰা চলি থাকে, তেওঁ ভালেখিনি এনকাৰেজ কৰিছে আৰু তাত থকা যিমানখিনি এথলিট আছে তেওঁলোকে এনকাৰেজ কৰিছে, গতিকে মই ভাবোঁ আগন্তুক দিনত ভাল ফলাফল নিশ্চয় দেখাব পাৰিম ইয়াতকৈ। নেক্সট 48 আৱাৰ প্লেনিং কি আছে, প্ৰগ্ৰেম কি আছে? একো প্ৰগ্ৰেম নাইকৈ, এতিয়া খালি অলপ সময় ঘৰত থাকিম, ঘৰত মানে গুৱাহাটীতে, তাৰপিছত মই আকৌ কাইলৈ দিল্লীলৈ উৰা মাৰিম, পৰহি প্ৰাইম মিনিষ্টাৰ ছাৰে আমাক সকলোকে মাতিছে, তেওঁৰ লগত কথা বতৰা হ'ব, অভিজ্ঞতাবিলাক শ্বেয়াৰ কৰিম, সিমানে। এজন খেলুৱৈৰ সপোন থাকে যে অলিম্পিকৰ স্বৰ্ণ পদক বা অলিম্পিক খেলিব লাগে, তো আপুনি অৰ্জুন এৱাৰ্ড দি সন্মুখত পেৰিছ অলিম্পিক আছে, তো অলিম্পিকৰ কাৰণে কেনেকুৱা ধৰণৰ এটা সপোন আছে অকণ জনাওকচোন? অলিম্পিকৰ কাৰণেতো সকলোৱে সপোন, সকলো এথলিটৰে মানে অলিম্পিক খেলা সপোন আছে, গতিকে যোৱা বছৰ কিবা কাৰণে মিছ হ'ল ইঞ্জুৰী চিঞ্জুৰী, কিন্তু আকৌ পেৰিছ অলিম্পিক আহি আছে, তাত যথেষ্ট পৰিমাণে চেষ্টা কৰিম। ঠিক আছে, আপোনাক ধন্যবাদ জনাই, থেংক ইউ। এয়া হ'ল অৰ্জুন বঁটা বিজয়ী ধিং এক্সপ্ৰেছ হিমা দাস। হিমা দাসৰ মই এছিয়ান গেমছৰ যিখিনি তেখেতে পদক অৰ্জন কৰিছে, মই এইকাৰণে কৈছোঁ যে অনাগত দিনত এছিয়াৰ যিবিলাক আপোনাৰ ৰানিঙৰ ক্ষেত্ৰত ষ্ট্ৰং কাউণ্ট্ৰি হ'ল ইণ্ডিয়া, বাহৰেইন আৰু শ্ৰীলংকা, গতিকে তেখেতৰ যিটো টাইমিং, সেই টাইমিঙে এনেকুৱা ধৰণে ইণ্ডিকেশ্যন দি আছে যে আগন্তুক হংজাও এছিয়ান গেমছত হিমা দাসে যদি 200 খেলে বা যদি ৰিলেত খেলে আৰু মিক্স ৰিলেত খেলে তো তিনিটাকৈ পদক এই মুহূৰ্তত নিশ্চিত বুলি আমি ক'ব পাৰোঁ। কেমেৰা পাৰ্চন সঞ্জয় বৰা সৈতে মই বিপুল বৰ্মন, News18 অসম নৰ্থ ইষ্ট। 1930 কমনৱেলথ গেমছ আৰম্ভ হৈছিল, গেমছৰ 92 বছৰীয়া ইতিহাসত অসমৰ দুগৰাকী খেলুৱৈয়ে এই পৰ্যন্ত 3টা পদক লাভ কৰিবলৈ সক্ষম হৈছে। 2010 কমনৱেলথ গেমছত অসমলৈ প্ৰথম 2টা বঁটা বা 2টা সন্মান কঢ়িয়াই আনিবলৈ সক্ষম হৈছিল অৰ্জুন বঁটা বিজয়ী জয়ন্ত তালুকদাৰে। অলিম্পিয়ান জয়ন্ত তালুকদাৰে মঙলবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰে। এই সন্দৰ্ভত আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ আন এক প্ৰতিবেদন আছে, আগবঢ়াই লৈছোঁ। 1930 প্ৰথমতে কমনৱেলথ গেমছ আৰম্ভ হৈছিলে আৰু এইবাৰৰ বাৰ্মিংহামৰ কমনৱেলথ গেমছৰ সামৰণি পৰিলে, গতিকে কমনৱেলথ গেমছৰ এই 92 বছৰীয়া ইতিহাসত আমাৰ অসমৰ পৰা গৈ প্ৰথমটো পদক অৰ্জন কৰিছিলে জয়ন্ত তালুকদাৰে। মই প্ৰথমতে সুধিব বিচাৰিছোঁ আপোনাৰ কমনৱেলথ গেমছৰ যিটো পদক পাইছিলে অকণমান এক্সপিৰিয়েঞ্চটো আমাৰ দৰ্শক জনাওকচোন। এইটো আমাৰ 2010 হৈছিলে, দিল্লীতে হৈছিলে, তাত মোৰ ব্যক্তিগত আৰু দলত ব্ৰঞ্জ আহিছিলে আৰু প্ৰথমবাৰ মানে আমাৰ আৰ্চাৰীটো কমনৱেলথ গেমছত ইনক্লুড হৈছিলে। এই বছৰো যিটো কমনৱেলথ গেমছ হ'ল তাত আমাৰ আৰ্চাৰীটো নাছিলে, কিন্তু সেইটো সময়ত মানে আমাৰ খুব ভালে লাগিছিলে, আমি হোষ্ট কাণ্ট্ৰি আছিলোঁ, লগতে আমাৰ পাৰফৰ্মেঞ্চটো ভাল হৈছিলে, আমাৰ ইণ্ডিয়ান টীমটোৰ ভাল ৰিজাল্ট হৈছিলে, আৰ্চাৰী টীমটোৰ ভাল ৰিজাল্ট হৈছিলে, তো বহুতেই ভাল লাগিছিলে। আপুনি এছিয়ান গেমছত 2টা মেডেল পাইছে আৰু অলিম্পিক খেলিছে, সেইখিনি কথা আমাক চমুকৈ দৰ্শক জনাওক।
মই 2006 মোৰ ব্ৰঞ্জ আছে দোহা এছিয়ান গেমছত আৰু 2010ৰ গুৱাংজাও এছিয়ান গেমছত মোৰ ব্ৰঞ্জ আছে আৰু 2012ৰ মই লণ্ডন অলিম্পিকত পাৰ্টিচিপেট কৰিছিলোঁ আৰু তাৰপিছত মোৰ এইকেইটাৰ বাহিৰে মোৰ আৰু মেডেল আছে মই ডুবাল ৱৰ্ল্ড কাপ চেম্পিয়ন হৈছোঁ 2006 আৰু 2009 বছৰত আৰু লগতে মোৰ এছিয়ান চেম্পিয়নশ্বিপ আৰু গোটেইখিনি মেডেল আছে অকল অলিম্পিকৰ মেডেলটো নাই যিটোৰ কাৰণে মই এতিয়াও চেষ্টা কৰি আছোঁ আৰু পেৰিছ অলিম্পিকত মোৰ ফালৰ পৰা চেষ্টা কৰিম এতিয়া এইটো বছৰ মোৰ অলপ ইম্প্ৰুভো হৈছে বৰ্তমান মোৰ ৱৰ্ল্ড ৰেংকিঙো 10 হৈ আছে তো আশা কৰোঁ নেক্সট ইয়াৰ আমাৰ এছিয়ান গেমছটো আছে তাত মোৰ আৰু ভাল ৰিজাল্ট হ'ব লগতে অলিম্পিকৰ কোৱালিফাইঙো আছে সেইটোৱে মই টাৰ্গেট কৰি মোৰ নিজৰ ট্ৰেইনিংটো চলাই আছোঁ যোৱাকালি মুখ্যমন্ত্ৰী ডাঙৰীয়া সাক্ষাৎ কৰিছিলে আপুনি মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ পাইছিলে কি কথা আলোচনা কৰিলে অকণমান জনাব নেকি তেওঁৰ লগত মানে কথা পাতি বহুতে ভাল লাগিলে বহুত পজিটিভ খেলক লৈ যিহেতু আমি দেখি আছোঁ খেলৰ কাৰণে তেওঁ বহুতখিনি কৰি আছে আৰু মই নিজেও কথা পাতিলোঁ আমাৰ আৰ্চাৰীৰ বিষয়ে কথা পাতিলোঁ কেনেকুৱা ধৰণৰ সুবিধা দিলে আৰু ভাল হ'ব আমাৰ অসমৰ খেলুৱৈৰ কাৰণে তো মানে যিটো আমাৰ কথা হ'ল ডিছকাশ্যন হ'ল এইটো মোৰ বহুতে ভাল লাগিছে পজিটিভো আছে আশা কৰোঁ ফিউচাৰত মানে এই যিটো সাক্ষাৎ মানে মই কথা হ'ল তেওঁৰ লগত এইটো ফিউচাৰত আমাৰ খেলৰ কাৰণে ভাল হ'ব আৰু আমাৰ যিবোৰ খেলুৱৈ ইয়াত অলপ সুবিধাটো পোৱা নাই সেইটো কেনেকৈ ছাপৰ্টো দিব পাৰিব সেইটো তেওঁৰ ফালৰ পৰা নিশ্চয় পাব নয়নমণিয়ে এইবাৰ কমনৱেলথ গেমছত পদক অৰ্জন কৰিছে টীম ইভেণ্টত যিটো লন বল খেলে তাত লন বল ফ'ৰ ৱমেন ফ'ৰত পাইছে টীমত গ'ল্ড মেডেল গতিকে আজি গুৱাহাটীলৈ আহিছে তেখেতে আপুনি কি ক'ব বৰ সুখৰ কথা যিহেতু অলিম্পিক আৰু এছিয়ান গেমছৰ পিছত কমনৱেলথ গেমছটো আহে এই গেমছৰ মেডেলটো মানে বহুতে ডাঙৰ হয় আৰু গ'ল্ড মেডেল জিকি আহিছে তো মোৰ ফালৰ পৰা অভিনন্দন জনাইছোঁ তেওঁ আৰু আশা কৰোঁ ফিউচাৰটো তাৰ তেওঁৰ আৰু ভাল হ'ব আৰু ভাল তেওঁ মানে আমাৰ অসমৰ কাৰণে ভাৰতৰ কাৰণে আৰু নাম কৰি আনিব পাৰিব লগতে আমাৰ লন বলৰ যিবোৰ অসমৰ খেলুৱৈ আছে বা অন্য ইভেণ্টৰ খেলুৱৈ আছে তেওঁলোকেও মটিভেট হয় এনেকুৱা ধৰণৰ পাৰফৰ্মেঞ্চ এটা যদি আমাৰ অসমৰ খেলুৱৈ দেখাব পাৰে তেতিয়া তেওঁক দেখি কিনে যিটো মৰম আৰু স্নেহ আমাৰ অসমৰ ৰাইজৰ পৰা পায় সেইটো দেখি তেওঁলোকেও নিজে নিজৰ মানে ফালৰ পৰা চেষ্টা কৰে যে আমিও যাতে এনেকুৱা ধৰণৰ পাৰফৰ্মেঞ্চ কৰিব পাৰোঁ যাতে আমাকো আমাৰ অসমৰ পৰা ফালৰ পৰা আমি এই মৰম আৰু স্নেহটো পাওঁ এইবাৰ বোকাখাতত গ্ৰেপ্তাৰ হৈছে আবকাৰী বিভাগৰ সহায়ক উৎকোচলৈ গ্ৰেপ্তাৰ লোহিত ফুকন নামৰ এজন আবকাৰী বিভাগৰ কাৰ্যালয়ৰ সহায়ক লোহিত ফুকন মহকুমাধিপতিৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাই নীলোৎপল ৰাজখোৱা নামৰ এজনৰ পৰা লৈছিল ধন বিলাতী সুৰাৰ ব্যৱসায়ী নীলোৎপল ৰাজখোৱা ধন লোৱাৰ সময়তে হাতেলতে গ্ৰেপ্তাৰ কৰা হয় তেওঁক নীলোৎপল ৰাজখোৱাৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰ পূৰ্বে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছিল কাছাৰৰ এজন ৰেঞ্জাৰ মৰিগাঁৱৰ আবকাৰী অধীক্ষককে ধৰি কেইবাজনো হাই প্ৰফাইল বিষয়া দুর্নীতি বিরোধী অভিযান এটা পূর্ণগতিত চলি আছে দুর্নীতি নিবারকেই হোক অথবা সিএম ভিজিলেন্সেই হোক ঠায়ে ঠায়ে অভিযানসমূহ চলাই আছে ইতিমধ্যে অসম আরক্ষীয়ে চারিটা বিশেষ মোবাইল নম্বরও মুকলি করে দিছে যত হোয়াটসঅ্যাপ নম্বর আছে টোল ফ্রি নম্বর আছে আর ল্যান্ডলাইন নম্বরও আছে আর সেই সকল নম্বর মুকলি করে অসম আরক্ষীর তরফের প্রায় এটা কথাই কোয়া হয়েছে যে যতই আপনার ধন দাবি করা হয়েছে ততেই আপনি তারপরাই ফোন করক এই নম্বরকিটা আর লগেলগে অভিযান চলিব আর সকলকে করায়ত্ত করা হব যিসকলে দুর্নীতিরে সম্পত্তি গড়ি আছে তেওঁলোকৰ বিরুদ্ধে তদন্ত করা হব বোকাখাতত গ্রেপ্তার হয়েছে আবকারী বিভাগৰ সহায়ক উৎকোচলৈ গ্রেপ্তার হয়েছে লোহিত ফুকন নামৰ এজন আবকারী বিভাগৰ কার্যালয়ৰ সহায়ক হয় লোহিত ফুকন মহকুমাধিপতিৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰকে অভিযান চলাই নীলোৎপল ৰাজখোৱা নামৰ এজনৰ পৰা লৈছিল ধন আৰু বিলাতী সুৰাৰ ব্যৱসায়ী হয় নীলোৎপল ৰাজখোৱা তেওঁ অভিযোগ দিছিল সেই অভিযোগৰ ভিত্তিতে অভিযান চলোৱা হৈছিল আনফালে পুনৰ আৰক্ষীৰ জালত আন এজন চৰকাৰী কৰ্মচাৰী তামোলপুৰৰ উপপঞ্জীয়কৰ কাৰ্যালয়ত গ্ৰেপ্তাৰ কৰ্মচাৰী গোপীনাথ দাস ৫,০০০ টকা উৎকোচ লৈ গ্ৰেপ্তাৰ গোপীনাথ দাস কাৰ্যালয়ৰ ভিতৰতে উৎকোচ লৈছিল কৰ্মচাৰীজনে আন এক খবৰ আৰক্ষীৰ অভিযানত আন এজন চৰকাৰী কৰ্মচাৰী জালত পৰিছে তামোলপুৰৰ উপপঞ্জীয়কৰ কাৰ্যালয়ত গ্ৰেপ্তাৰ হৈছে কৰ্মচাৰী গোপীনাথ দাস ৫,০০০ টকা উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছে গোপীনাথ দাস কাৰ্যালয়ৰ ভিতৰতে উৎকোচ লৈছিল কৰ্মচাৰীজনে ৰাজনীতিৰ এক খবৰ করিমুদ্দিন বৰভূঞাৰ মন্তব্যক লৈ কমলাক্ষদেৱ পুৰকাষ্ঠই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এ আই ইউ ডি এফৰ বিধায়ক করিমুদ্দিন বৰভূঞা এজন দালাল নিৰ্বাচনৰ সময়ত টিকটৰ দালালি কৰে তেওঁ বৰ্তমানেও এই প্ৰবৃত্তি অব্যাহত আছে তেওঁৰ মুখ্যমন্ত্ৰীক সুখী কৰাৰ বাবে বিভিন্ন মন্তব্য আগবঢ়ায়
এআইডিএফ নামৰ পৰা সৰ্বভাৰতীয় নামটো আঁতৰাই দিব লাগে। সৰ্বভাৰতীয় স্তৰত এআইডিএফৰ কোনো অস্তিত্ব নাই। প্ৰথমতে তেওঁলোকে ৰাজ্যিক পৰ্যায়ত নিজৰ অস্তিত্ব ঠিক কৰক। এইখিনি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষদেৱ প্ৰকাশথৰ। দিন বৰভূঞা বিধায়ক হয় তেখেতে এজন, তেখেতে বিধায়ক নহয়, তেখেতে হিষ্ট মাষ্টাৰ ভয়েজ হয়। আপুনি চাইছে সৰুকৈ আমি যিবিলাক হিষ্ট মাষ্টাৰ ভয়েজৰ এটা ছবি এটা থাকে আৰু মাষ্টাৰে যিবোৰ কথাবাৰ্তা কয়, কৰিমদিন বৰভূঞা ডাঙৰীয়া এইবিলাক কথা কয় আৰু, অৰ্থাৎ বিজেপিৰ ভালৰ কাৰণে, বিজেপিৰ যাতে সন্তুষ্ট কৰা যায়, মুখ্যমন্ত্ৰীক যাতে সন্তুষ্ট কৰা যায়, মাষ্টাৰক যাতে সন্তুষ্ট কৰা যায়, কৰিমদিন বৰভূঞা এইবিলাক এইবোৰো কথা হৈ থাকে আৰু। অল ইণ্ডিয়া ডেমক্ৰেটিক ফ্ৰণ্ট, অল ইণ্ডিয়া বাদে অসমতে তেওঁলোকৰ কোনো অস্তিত্ব নাই আৰু, আৰু অল ইণ্ডিয়া লগাই দিছে আৰু। আৰে অল ইণ্ডিয়াত উঠাই দিব লাগে, আইটো উঠাই দিব লাগে, অসমত আগতে বেছটো ঠিক কৰক আৰু। মেইনলি শব্দটো ক'বলৈ অকণমান হেৰি লাগে, নাও এতিয়া যি বিধায়ক হৈছে, তথাপি আমাৰ এটা হেৰি, সমাজৰ এটা হেৰি আছে, দালালি পথা এটা আছে। টিকটৰ ক্ষেত্ৰত যিখিনি দালালি হৈছে, কোনে দালালি কৰিছে, নাও এতিয়া আজিৰ দিনতো অসমত যদি নাম্বাৰ ওৱান দালাল হয় তেনেহ'লে এজনে হ'ব আৰু। দালালি পথা যদি ষ্টাৰ্ট কৰিলে, এইটো মই লাগিছে যে কৰিমুদ্দিন বৰভূঞা তেখেতে এইবোৰ কথাবাৰ্তা কৈ কেনে সমাজত এতিয়া বিভ্ৰান্তি সৃষ্টি কৰি আছে। আৰু মেইনলি কথাটো হৈছে কি, যিমান কথাবাৰ্তাবিলাক ক'ব আৰু আল্টিমেটলি কথাটো হৈছে কি, ইউডিএফৰ মানে বিজেপিৰ কেনেকুৱা লাভ হ'ব, এইটোৱে ইউডিএফৰ মূল উদ্দেশ্য আৰু। প্ৰসংগ গুৱাহাটীৰ পানী যোগান আঁচনি বিলম্ব হ'ব নেকি গুৱাহাটীৰ পানী যোগান আঁচনিৰ কাম? পানী যোগান আঁচনিৰ বিলম্বক লৈ গেমন ইণ্ডিয়াৰ চুক্তি বাতিল, মহানগৰ উন্নয়ন বিভাগে বাতিল কৰিলে গেমনৰ কাম, পুনৰ পানী যোগান প্ৰকল্পক লৈ প্ৰকাশ হ'ব নিবিদা, বছৰ বছৰ ধৰি কাম বিলম্বৰ বাবে এই নিৰ্দেশ জি এম ডিৰ, অহা দুমাহৰ ভিতৰত বিভাগে প্ৰকাশ কৰিব নিবিদা, এই কথা জনালে গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী অশোক সিংঘালে। যিটো মানে গেম কৰি আছিল সেইটো বাতিল কৰা হৈছে, বহুত এক্ট আছে, কামবিলাক সম্পূৰ্ণ হৈ উঠা নাছিলে, এঘাৰ বছৰ হৈছিলে আৰু তেখেতসকলেও কাম কৰিব পৰা নাছিলে, সেইকাৰণে বালাৰ নতুনকৈ আমি নিবিদা এতিয়া বিচাৰিম। মানে সৰু সৰু চবটো কাম গেমনৰ তাত নাছিল, বেলেগ ঠিকাৰ যিটো প্ৰকল্প এটা পাৰ্টিয়ে কৰি আছে তাত কোনো বাধা নাই, জাইকা এটা খুটাই আছিলে, মই নাভাবোঁ যে কিবা বহুত এই প্ৰক্ৰিয়া লোৱাৰ কাৰণে বহুত ডিলে হোৱাৰ কোনো হ'ব। চ' মই ভাবোঁ যে অহা দিনবোৰত এতিয়া আমিতো ট্ৰায়েল আমাৰ চলি আছে, জাইকাৰ ট্ৰায়েল আমি এই মাহৰে নহয় যোৱা মাহৰে 21 তাৰিখে কৰিলোঁ আৰু আজিলৈ প্ৰায় আমাৰ হাতত, মই আজি কৈ দিওঁ আপোনাক, এতিয়া মোৰ হাতত তথ্য আছে, যোৱাকালিলৈ দৰখাস্ত কৰিছিল 512 মানুহে আৰু এপ্লিকেশ্যন ৰেজিষ্টাৰ্ড কৰিলে 430 মানুহে, স্ক্ৰুটনি হৈ গ'ল 360, ফিজিবিলিটি কমপ্লিট কৰিলোঁ যে পানী দিব পাৰিম বুলি 304, ৱৰ্ক অৰ্ডাৰ জেনেৰেট কৰিলোঁ, তাৰ ভিতৰত 76 মানুহক আমি ঘৰত কানেকশ্যন দি দিলোঁ আৰু এইটো ট্ৰায়েল ৰাণটো যদি ঠিক হয় মই ভাবোঁ যে অহা মাহত আৰু আমি 10-12-14,000 মানুহক পানী দিয়াৰ কাৰণে পাৰ্চিয়েল কমিশ্যনিং জাইকা প্ৰজেক্টত কৰি দিম।